বন্ধুসকল, আজিৰ ভিডিঅ'ত আমি কথা পাতিম যদি তোমাৰ ব্ৰেকআপ হৈছে, প্ৰিয় মানুহজনে তোমাক এৰি থৈ গুচি গৈছে, তুমি তাইক আকৌ আগৰ দৰে উভতাই পাব বিচৰা, আগৰ দৰে আকৌ তোমাৰ লাইফত আনিব বিচৰা, তো সৰু সুৰা কিছুমান মিষ্টেক সেইখিনি তুমি কেতিয়াও নকৰিবা। সঁচাই কৰি কৈছোঁ, যদিও অলপমান চান্স থাকে, সেইখিনি ভুল কৰাৰ পিছত কোনো ছোৱালী তোমাৰ লাইফত আকৌ উভতি নাহে। তো চোৱা, ব্ৰেকআপৰ পিছত বহুত কম চান্স থাকে, তথাপিও কৈছোঁ, যদি তুমি এনেকৈ ভাবি আছা তাই তোমাৰ লাইফত আকৌ উভতি আহিব, তেতিয়াহ'লে এইখিনি ভুল তুমি কেতিয়াও নকৰিবা, নহ'লে সঁচাই কৰি কৈছোঁ বহুত তুমি নিজেই আফচোচ কৰিবা শেষত। তো চোৱা, ব্ৰেকআপৰ পিছত সকলো ল'ৰাই বিচাৰে আকৌ যেনে মোৰ পাৰ্টনাৰক মই উভতাই পাই যাওঁ। তো সেইকাৰণে কিছুমান এনেকুৱা কাম কৰে, এনেকুৱা কিছুমান জঘন্য কাম কৰে, যিখিনি চোৱাৰ পিছত সঁচাই কৰি কৈছোঁ ছোৱালীৰ যদি অলপমান মৰম থাকে, অলপ 1% হ'লেও থাকে, সেইখিনিও মনৰ পৰা মুচি দিয়ে। তো সেইখিনি ভুল তুমি কেতিয়াও নকৰিবা। তো সেইখিনি কি জানিবৰ কাৰণে বোলা ভিডিঅ'লৈ আগবাঢ়োঁ। ভিডিঅ'লৈ আগবঢ়াৰ আগত সৰু এটা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ, এতিয়ালৈকে যদিহে ভিডিঅ'টোত লাইক এটা কৰা নাই, সোনকালে এটা লাইক কৰি দিয়া। বহুতখিনি মটিভেট পাওঁ তোমাৰ এটা লাইকে, বহুতখিনি উৎসাহ জগায় মনত ভিডিঅ' বনোৱাৰ কাৰণে। যদিহে কৰি দিছা তেতিয়াহ'লে বহুত বহুত ধন্যবাদ, তেন্তে বোলা ভিডিঅ'লৈ আগবাঢ়ো। তো সকলোতকৈ প্ৰথম কৰা হৈছে, চেষ্টা তুমি নিশ্চয় কৰা, তাত অলপো বেয়া নাই, তাত অলপো সমস্যা নাই, সেইটো তুমি বেয়া কাম কৰা নাই, ঠিক আছে। কিহৰ কাৰণে চেষ্টা কৰিবলৈ কৈছোঁ? চেষ্টা এইকাৰণে কৰিবলৈ কৈছোঁ, ইমান দিনৰ ৰিলেশ্যনশ্বিপ, ইমান দিনৰ সম্পৰ্ক ইমান সোনকালে কেনেকৈ পাহৰিব পাৰি, ইমান সময় গৈছে, ইমান এনাৰ্জি গৈছে, সেই সকলোবোৰ ইমান সোনকালে কেনেকৈ পাহৰিব পাৰোঁ, কেনেকৈ এৰিব পাৰোঁ। তো ঠিক আছে, তো সেইকাৰণে তুমি চেষ্টা কৰা। যদি তোমাৰ তাত লাগে তুমি যি কৰিছা তোমাৰ ভুলৰ কাৰণে তাই তোমাক এৰি থৈ গৈছে, তেতিয়াহ'লে তুমি চেষ্টা নিশ্চয় কৰা, তাক মনাবলৈ চেষ্টা কৰা, তাক বুজাবলৈ চেষ্টা কৰা। এতিয়া এনেকুৱা নহয় তুমি তাইক SMS কৰি বুজাই আছা, ফোন কলত বুজাই আছা, কেতিয়াও তাই তোমাৰ কথাবোৰ বুজিয়ে নাপাব, তোমাৰ মেটাৰ বহুত ডাঙৰ হৈ গৈছে। তাইক তুমি এইবিলাক ক'লে সঁচাই কৰি গৈছোঁ তাইক কেয়াৰে নকৰে, ঠিক আছে। তো তুমি তাইক অলপমান ৰিকুৱেষ্ট কৰা, তাইক তুমি এনেকৈ কোৱা, চোৱা আজি তোমাৰ সৈতে লাষ্ট দেখা কৰিব বিচাৰোঁ, ইয়াৰ পিছৰ পৰা তুমি যি বিচৰা, তুমি যেনেকৈ বিচৰা তেনেকৈ তোমাক মই আজাদী কৰি দিম, তুমি চিন্তা কৰিব নালাগে, জাষ্ট তুমি এবাৰ মোৰ সৈতে লগ কৰা। তো এনেকৈ তুমি মনাব লাগিব, যেতিয়া লগ কৰা তেতিয়া তুমি তাইক তোমাৰ সমস্যাবোৰ খুলি কোৱা, তোমাৰ সৈতে কি হৈছে, তুমি তাইক যিয়ে হৈছে তো তুমি তাইক এনেকৈ কোৱা, চোৱা তুমি যি ভাবি আছা সেয়া একেবাৰে ৰং হয়, তুমি যি ভাবি আছা সেইবোৰ একেবাৰে ভুল ধাৰণা হয়, এনেকুৱা একচুৱেলি নহয়, এনেকুৱা এনেকুৱা হৈছে। তো চোৱা, কথা কাৰণে এনেকুৱা, তোমাৰ মেটাৰটো ইমান ডাঙৰ হৈ গৈছে, যিহেতু তোমাৰ ব্ৰেকআপ হোৱাৰ অৱস্থাত আছে বা ব্ৰেকআপ হৈ গৈছে, তেতিয়াহ'লে মেটাৰ বহুত ডাঙৰ হয়। তো তুমি কেতিয়াও এইটো নাভাবিবা ফোন কল কৰি বা তুমি SMS কৰি তাইক বুজাবা, তোমাৰ ফিলিংবোৰ কেতিয়াও বুজিয়ে নাপাব, ঠিক আছে। তো সেইকাৰণে তুমি তাইক ভুলাই পেলাই ওচৰত আনিব লাগিব, তেতিয়া তুমি আৰু অলপ ধুনীয়া কৰি ক'বলৈ চেষ্টা কৰিবা, তোমাৰ সমস্যাবোৰ তাইক ভাঙি ক'বলৈ চেষ্টা কৰিবা, তাই যেন বুজি পায়। এতিয়া এনেকুৱা যেন নহয় তোমাৰ কথাবোৰ শুনি তাইক এনেকৈ নালাগে, এতিয়া তোমাৰ ভিতৰত ইগো আছে, তুমি এটিটিউড দেখুৱাই আছা, তুমি অহংকাৰ দেখুৱাই আছা, তেনেকুৱা যেন নহয়। যিহেতু তুমি ভুল কৰিছা তেতিয়াহ'লে তুমি অলপমান সৰু হ'ব লাগিব, তুমি তাইক চৰি ফিল কৰা, যি লৈ পেলাই তোমাৰ সমস্যা হৈছে সেইটো ছল্ভ কৰিবৰ কাৰণে অলপমান সৰু হ'ব লাগিব। কিহৰ কাৰণে? তুমি ভাল পাইছা ন, তো তুমি অলপমান সৰু হ'ব লাগিব। তো ইমানখিনি কোৱাৰ পাছতো যদি তাই তোমাৰ কথাবোৰ বুজি নাপায় তেতিয়াহ'লে কি ক'ম আৰু, তেনেকুৱা মানুহক তুমি এৰি দিয়া, যিমান সোনকালে তুমি পাহৰিব পাৰিবা সিমানে তোমাৰ কাৰণে কি ক'ম আৰু বহুত ধুনীয়া সিদ্ধান্ত হ'ব। কিহৰ কাৰণে বহুত ধুনীয়া সিদ্ধান্ত হ'ব? এইকাৰণে জীৱনত তুমি ভুল কৰিয়েই থাকিবা, সেইবুলি তাই যদি তোমাক আজি এৰি থৈ গুচি গৈছে তেতিয়াহ'লে কালি তোমাৰ সৈতে কেনেকৈ থাকিব? ভালপোৱা মানুহজনে সকলো সময়তে তোমাক বুজাবলৈ চেষ্টা কৰিব, তোমাক ভাল পথত চলাবলৈ চেষ্টা কৰিব, ঠিক আছে। তাৰমানে এয়া নহয় তুমি এবাৰ ভুল কৰিছা সেইবুলি তোমাক এৰি থৈ গুচি যাব। তো যিমান সোনকালে তুমি তাইক পাহৰিব পাৰিবা সিমানে সোনকালে তোমাৰ কাৰণে ভাল হ'ব। এতিয়া ইমানখিনি কৈ বুজোৱাৰ পাছতো যদি সেইজন মানুহ তোমাৰ কথা বুজি নাপায় তেতিয়াহ'লে তোমাৰ মাইণ্ডত কিছুমান কথা আহিব, তুমি কিছুমান চিন্তা কৰিবা, তুমি মনে মনে এনেকৈ ভাবিবা ইয়াক এনেকৈ নহয় মোৰ ভাষাত বুজাব লাগিব। এতিয়া তোমাৰ ভাষা কি আৰু তাইক পোৱাৰ কাৰণে তুমি কিছুমান বেয়া ষ্টেপ উঠাবা, তো সেইখিনি তুমি ভাই কেতিয়াও নকৰিবা। যদি তুমি এজন সঁচা পুৰুষ হোৱা ন, তো কেতিয়াও তুমি এইখিনি ভুল নকৰিবা, এইখিনি তুমি কেতিয়াও নকৰিবা, ঠিক আছে। এতিয়া এনেকুৱা কি কি ভুল কৰিলে তাই তোমাৰ লাইফত কেতিয়াও উভৰি নাহে, কেতিয়াও তাই তোমাক ক্ষমা নকৰে বোলা সেইটো আমি জানো। তো সৰুতকৈ প্ৰথমটো হৈছে তুমি তাইক কেতিয়াও ব্লেকমেইল নকৰিবা। এতিয়া ব্লেকমেইল তুমি কি কি ক্ষেত্ৰত কৰিব পাৰা? তো সকলোতকৈ প্ৰথম বস্তু আহি যায় সেইটো হৈছে তাইৰ প্ৰাইভেচি লৈ, তাইৰ মান সন্মান লৈ কেতিয়াও খেলা নকৰিবা, কেতিয়াও ব্লেকমেইল নকৰিবা। চোৱা, যিহেতু তাই তোমাৰ সৈতে ইমান দিন ৰিলেশ্যনশ্বিপত আছিলে, তাই তোমাক বহুতখিনি ভাল পাইছিলে, বহুতখিনি বিশ্বাস কৰিছিলে, তো তাৰ মাজত তাইৰ কিছুমান এনেকুৱা প্ৰাইভেচি, এনেকুৱা বহুত কিছুমান প্ৰাইভেট বস্তু দিছিলে যিবোৰ তোমাৰ তাত এতিয়াও আছে। তোমাৰ তাত এতিয়া এনেকুৱা লাগিব পাৰে এইবোৰ দেখুৱাই বা এইবোৰ দেখুৱাই ব্লেকমেইল কৰিব পাৰিম, এইবোৰ দেখুৱাই কি ক'ম আৰু সেয়াই আৰু তাইক ভয় দেখুৱাব পাৰিম, তো সেইবোৰ কৰি কেতিয়াও তুমি পুৰুষ হৈ নোযোৱা। তো চোৱা, ভালপোৱা ভালপোৱাৰ জেগাত আৰু তুমি তোমাৰ জেগাত কাৰোবাক উভতাই পোৱাৰ কাৰণে এইবোৰ কাম তুমি কেতিয়াও নকৰিবা, তোমাৰ চৰিত্ৰ বেয়া নকৰিবা, ঠিক আছে। তো তুমি যেনেকৈ আছা তেনেকৈ সুখত থাকিবলৈ চেষ্টা কৰা। যদি তোমাৰ তাত এনেকুৱা লাগে তাই তোমাক বুজিয়েই পোৱা নাই, তো এইবোৰ কাম কৰি আৰু কি
কি কৰিবা সচাই কৰি কৈছো বাদ দিয়া সোৱা যদি তোমাৰ তাত এনেকুৱা লাগে তুমি যেটো ভুল কৰিছা যেটো তোমাৰ ভুল হৈ গৈছে সেইটো উপযুক্ত আছিলে ক্ষমা কৰি দিয়াৰ কিন্তু তথাপিও তাই কৰি দিয়া নাই তোমাক এৰি থৈ তোমাক পেলাই থৈ গুচি গৈছে তেতিয়াহ'লে এনেকুৱা মানুহক তুমি পুনৰ উভতাই পাই তোমাৰ লাইফত তুমি আৰু দুখী হ'বা সচাই কৈছো তো এৰি দিয়া যাবলৈ দিয়া আৰু ছেকেণ্ড তোমালোক দুজনে ৰিলেশ্যনশ্বিপত থাকি যিবোৰ কাম কৰিছা সেইবোৰৰ কথা কেতিয়াও মানুহৰ আগত শ্বেয়াৰ নকৰিবা কি কামৰ কথা কৈছো সেইটো ভাল কৰি বুজি পাইছা তো চোৱা বহুত বাৰ এনেকুৱা হয় ব্ৰেকআপৰ পিছত বা যেতিয়া এৰি থৈ গুচি যায় ছোৱালীয়ে তেতিয়া কি হয় ল'ৰা এনেকুৱা থাকে এনেকুৱা থাকে সঁচাই কৰি গৈছে এনেকুৱা ল'ৰা মই পাইছোঁ এনেকুৱা কাহিনী মই নিজে শুনা পাইছোঁ তো সেইকাৰণে মই কৈ আছোঁ অলপমান সাৱধান কৰি দি আছোঁ তো সেইটোক বেয়াকৈ নল'বা ঠিক আছে তো এনেকুৱা বহুত ল'ৰা থাকে লগৰবোৰৰ লগত গাই ফুৰি থাকে অমুকটো কৰিছোঁ তমুকটো কৰিছোঁ এনেকৈ কৰিছোঁ তেনেকৈ কৰিছোঁ চোৱা তোমাৰ তাত লাগিব পাৰে তাই মোক এৰি থৈ গুচি গ'ল এতিয়া বদলা লোৱাৰ কাৰণে এইবোৰ মানুহৰ লগত ক'লে ভাল হ'ব কিন্তু যদি তুমি মোৰ কথা শুনা তেতিয়াহ'লে মই তোমাক এৰো ক'ব বিচাৰিম এইবোৰ তোমাৰ প্ৰাইভেচি হয় ঠিক আছে তোমালোক দুজনেৰে তোমাৰ বুলি নকওঁ দুজনেৰে হয় তো তুমি এইষাৰ কথা ভাল কৰি বুজি পোৱা যিহেতু তুমি এজন ল'ৰা তোমাৰ একো নহয় ঠিক আছে তুমি যদি লগৰবোৰৰ লগত শ্বেয়াৰ কৰা সেয়া মজা ল'ব এনজয় কৰিব তোমাৰ কথা শুনি ঠিক আছে কিন্তু তাই এজনী ছোৱালী ছোৱালীৰ সন্মান কৰিবলৈ শিকা ইয়াৰ ঠিক আছে বিনা কাৰণত তাই তোমাক এৰি থৈ গুচি গৈছে তোমাৰ গাত অলপো দুখেই নাছিল অলপো ভুলেই নাছিলে তাই তোমাক এৰি থৈ গুচি গৈছে নিজৰ মনক বুজাই লোৱা যে তোমাৰ কপালত নাছিল তাই ঠিক আছে তো সেইকাৰণে তাই এৰি থৈ গুচি গৈছে তেনেকৈ বুজাই লোৱা তো এইবোৰ ভুল তুমি কেতিয়াও নকৰিবা চোৱা এইবোৰ কৰি যদি তোমাৰ তাত এনেকুৱা লাগে তুমি বদলা লৈ লৈছা তুমি হান উঠাই পেলাইছা তেতিয়াহ'লে মই তোমাক এষাৰ কথা ক'ব বিচাৰিম তুমি গাদ্দাৰী কৰিছা চোৱা ৰিয়েল লাইফত কেনেকৈ বদলা লোৱা যায় জানা মোৰ পৰা অলপমান শুনা এনেকৈ তুমি বদলা লোৱা যেনে তাই অলপো কষ্ট নাপায় তাইক তুমি কষ্ট নিদিয়া কৰি যেতিয়া তুমি কিবা কৰা আৰু সেইটো বস্তু তোমাৰ সফল হৈ যায় তেতিয়া তাই নিশ্চয় চিন্তা কৰিব নিশ্চয় ভাবিব এদিন মই আৰু ভুল কৰিছোঁ ঠিক আছে তো তাইৰ মনত যেনে তোমাক লৈ আফচোচ আহে মানে ৰিগ্ৰেট কৰে যি কৰিছোঁ মই সেয়া ভুল কৰিছোঁ তো সেইদিনাখন তুমি গম পাই যাবা তুমি সফল হৈ গৈছা তুমি যি কৰিছা সেইটো তোমাৰ কাৰণে কি ক'ম আৰু বদলা লোৱা হৈ গ'ল বুলি ক'ম এতিয়া এইবোৰ এৰি এইবোৰৰ পৰা ওলাই আহি জীৱনত কিবা কৰা যিদিনাখন তুমি পৰিশ্ৰম কৰি সফল হ'বা সেইদিনাখন সঁচাই কৰি কৈছোঁ তুমি নোকোৱা কৰি তাই শিক্ষা নিশ্চয় পাই যাব তাই কাৰণে ভাল কৰি বুজি পাব যি কৰিছোঁ মই ভুল কৰিছোঁ তো সেইদিনাখনৰ কাৰণে ৱেইট কৰি আছোঁ মই অপেক্ষা কৰি আছোঁ বাকী যিয়ে নহওক আজিৰ ভিডিঅ'টো চাই পেলাই যদি কিবা বুজিব পাৰিছা তেতিয়াহ'লে তলত কমেণ্ট কৰি নিশ্চয় জনাবা এতিয়া বুজি শেষলৈ পাব যিসকলৰ লগত দিমাগ আছে ঠিক আছে তো তলত কমেণ্ট কৰি নিশ্চয় জনাবা ভিডিঅ' চাই পেলাই কেনেকুৱা লাগিছে আৰু কি বুজিব পাৰিছা বাকী আজি ভিডিঅ' চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আকৌ এবাৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে তেওঁলোকে ভাল থকা সুস্থ থকা আৰু সুস্থ থকা।